মরিগাঁওত প্রেমর বাবে লতিখতি হল বিজেপির ওয়ার্ড সদস্যা। প্রেমে লতিখতি করলে পঞ্চায়েতর ওয়ার্ড সদস্যা। মরিগাঁওর বঘরা গাঁও পঞ্চায়েতর এগারী ওয়ার্ড সদস্যার হইতে আবদ্ধ করে শফিকুল নামর লোকজনক আরক্ষী গতায় গাঁওরক্ষী বাহিনী। বঘরা গাঁও পঞ্চায়েতর এগারী বিজেপি ওয়ার্ড সদস্যা শফিকুল ইসলাম নামর এজন লোকর হইতে ভালুকাগুড়ি গাঁত নিশা উদ্ধার করে ভালুকাগুড়ি গাঁওরক্ষী বাহিনী। স্থানীয় রাইজ উত্তেজিত হয়ে পড়াত গাঁওরক্ষী বাহিনী আর স্থানীয় গাঁও প্রধানে মরিগাঁও আরক্ষীক খবর দিয়াত মরিগাঁও আরক্ষী ততাতয়াকৈ ঘটনাস্থলীত উপস্থিত হয়ে পরিস্থিতি নিয়ন্ত্রণ করে। মরিগাঁও আরক্ষী ওয়ার্ড সদস্যগার লগতে শফিকুল ইসলাম নামর ব্যক্তিজনক আটক করে মরিগাঁও সদর থানাত লৈ আহে। এগারী গাঁও পঞ্চায়েত সদস্যার কার্যক তীব্র গরিহণা দিছে স্থানীয় রাইজে। হয়, যোৱা নিশাৰ এটা সন্ধিয়া সময়তে এটা দুৰ্ঘটনা ঘটিছে। এহাল দম্পতি আমাৰ ঘগোৱা মণ্ডলৰ অন্তৰ্গত ভুলুকাগুৰি গাঁওৰক্ষী বাহিনীয়ে উদ্ধাৰ কৰিছে এটা অসংযোগ অৱস্থাত এহাল দম্পতি। আমি জানিব পাৰিছিলোঁ সোধপোছ কৰি পেলাই, আৰু বুলি কয় পুৰুষজনৰ নাম হৈছে কি শফিকুল ইছলাম। সেইখন আমি তেখেতক সকলক আমি গাঁও বহা ওচৰলৈ লৈ আহোঁ, গাঁও প্ৰধানলৈ ওচৰলৈ লৈ আহোঁ। সোধপোছ কৰাত আমি তেখেতক গম পালোঁ যে ছোৱালীগৰাকীৰ দুটা সন্তানৰ মাতৃ হয়, আৰু তেওঁলোকে এনেকুৱা অসংযত কাৰ্যত তেওঁলোকে যিটো কাৰ্যৰ নীতি বহিৰ্ভূতভাৱে তেওঁলোকে আমাৰ গাঁৱৰ ওচৰতে যিটো আমাৰ উত্তৰ প্ৰজন্মত এটা বেয়া মেছেজ প্ৰেৰণ কৰিব, তেনেকুৱা এটা অৱস্থালৈ তেওঁলোকে অসংযত কাৰ্যত তেওঁলোকে লিপ্ত হৈছে। আমি ধিক্কাৰ দিছোঁ আৰু আৰক্ষী আমি আৰক্ষী আমি খবৰ জনাইছোঁ তেওঁলোকে আৰক্ষী তেওঁ লৈ গুচি যায়। আমি এনেকুৱা যাতে অনৈতিক কাৰ্য এই অঞ্চলত যাতে পুনৰ বা সংগঠিত নহয় তাক আমি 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 এটা তেওঁলোকক আহ্বান জনাইছোঁ। বিশেষকৈ অঞ্জলি মেধি এগৰাকী বিশেষকৈ অঞ্জলি মেধি এগৰাকী হৈছে কি বঘৰাৰ গাঁও পঞ্চায়তৰ ৱাৰ্ড সদস্যা হয়, শাসকীয় বৰ্গৰ ৱাৰ্ড সদস্যা হয়। ৱাৰ্ড সদস্যা হয় কি তেওঁ এনেকুৱা বেয়া অনৈতিক কাৰ্য লিপ্ত হৈছে যিটো উত্তৰ পুৰুষৰ কাৰণে এটা অতিকে নিন্দনীয় কাৰ্য। এনেকুৱা নিন্দনীয় কাৰ্য নকৰিবৰ কাৰণে আমি গাঁওৰক্ষী বাহিনীৰ তৰফৰ পৰা, আমাৰ অঞ্চলৰ তৰফৰ পৰা আমি অনুৰোধ জনাইছোঁ এনেকুৱা অনৈতিক কাৰ্যলৈ লিপ্ত নহয়, কিন্তু আমাৰ গাঁওখনৰ কাৰণে অশুভ বাৰ্তা প্ৰেৰণ, উত্তৰ পূৰ্বলৈ এটা বেয়া বেয়া বাৰ্তা যাতে প্ৰেৰণ নকৰে তাৰ কাৰণে অনুৰোধ জনাইছোঁ। আমি প্ৰশাসক অনুৰোধ জনাম এই যি অপৰাধীসকলক উপযুক্তৰ বিহিত ব্যৱস্থা কৰি শাস্তিৰ ব্যৱস্থা কৰে যেন আমি অনুৰোধ কৰিম। পেট্ৰলিং তেওঁলোকে মাজে মাজে আহে, সকলো সময়ত আহিব নোৱাৰে, গতিকে আমি গাঁওৰক্ষী বাহিনীয়ে এইখিনি অন্তত আমি যিখিনি আমি সন্মুখত পাইছোঁ আমি সেইখিনি নিজৰ কাৰ্য আমি কৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট। স্কডেমি, এন অনলাইন লাৰ্নিং এপ। এতিয়া পঢ়া হব সহজ। নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জিডাব্লি, APSC আৰু অন্য নিযুক্তি পৰীক্ষাৰ সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হব সহজ।